নমস্কাৰ, মোৰ নাম শ্ৰীমতী কৰিণা চেতিয়া। বিপিন চাওলুংদেৱৰ তিনিবৰণীয়া এখন কাপোৰ গানটো গাবলৈ লৈছো। তিনিবৰণীয়া এখন কাপোৰ জাতীয় পতাকা, আমাৰ জাতীয় পতাকা। তয়ে গাতে পিন্ধা এযোৰ কাপোৰ মুগাৰিহা মেখেলা, ভনী মৰমেৰে বনোৱা। আৰু এখন কাপোৰ হলো ভনী আয়ে বয়ে দিয়া, আমাৰ বায়ে বয়ে দিয়া, ভনী তয়ে বয়ে দিয়া। আমাৰ সেইখনেই হল ফুলাম গামোচা, অহয় সেইখনেই হল ফুলাম গামোচা। তিনিবৰণীয়া এখন কাপোৰ জাতীয় পতাকা, আমাৰ জাতীয় পতাকা। তয়ে গাতে পিন্ধা এযোৰ কাপোৰ মুগাৰিহা মেখেলা, ভনী মৰমে বলোৱা। আৰু এখন কাপোৰ হলো ভনী আয়ে বয়ে দিয়া, আমাৰ বায়ে বয়ে দিয়া, ভনী তয়ে বয়ে দিয়া। আমাৰ সেইখনেই হল ফুলাম গামোচা, অহয় সেইখনেই হল ফুলাম গামোচা। ঐ হেনুখন গামোচা চিলা পথাৰত কোনে গছকি ফালিলে, আই অসমীৰ কেঁচা কলিজাত কোনে নোৱা ঘা খান্দিলে। হেনুখন গামোচা চিলা পথাৰত কোনে গছকি ফালিলে, আই অসমীৰ কেঁচা কলিজাত কোনে নোৱা ঘা খান্দিলে। সিদিনায়ে ধৰি আই অসমী ঢুকালে চকুলো বইনি ঘৰি, লুই পাৰত জ্বলিছে, লুই পাৰত জ্বলিছে জুই, লুই পাৰত জ্বলিছে, লুই পাৰত জ্বলিছে জুই, লুই পাৰত জ্বলিছে, লুই পাৰত জ্বলিছে জুই।